অসম চৰকাৰৰ দুই এজন দায়িত্বশীল মন্ত্ৰী, দুই এজন দায়িত্বশীল বিধায়ক, তেওঁলোকে কয় যে ভাৰতবৰ্ষ যেতিয়া ভাগ হৈছিল, এটা কথা অলপ সঁচা যে ধৰ্মৰ ভিত্তিত ভাগ হৈছিল, কিন্তু তাতোকৈ বেছিকৈ সঁচা যে মুছলিম লীগ আৰু কংগ্ৰেছৰ কাজিয়াৰ কাৰণে ভাৰতবৰ্ষ ভাগ হৈছিল। পাকিস্তানৰ ফাৰ্ষ্ট ল মিনিষ্টাৰজন ছাৰ যোগেন্দ্ৰনাথ মণ্ডল, চিডিউল কাষ্ট হিন্দু মান, আৰু ভাৰতবৰ্ষৰ ফাৰ্ষ্ট আপোনাৰ ই শিক্ষামন্ত্ৰীজন মৌলানা আবুল কালাম আজাদ মুছলিম মান। গতিকে এটা নিৰ্দিষ্ট সম্প্ৰদায়ক টাৰ্গেট কৰি কোৱা হয় যে এই মানুহখিনি যাবৰ কাৰণে বেলেগ বেলেগ দেশ আছে। মই ছাৰ মাননীয় সদনত, সন্মানিত সদনত ছাৰ, মই এটা ডাটা মই প্ৰডিউচ কৰিব বিচাৰিছোঁ। যেতিয়া ভাৰতবৰ্ষ ভাগ হৈছিল 47ত, অনলি 3% মুছলিম মানুহ পাকিস্তানত মাইগ্ৰেট কৰিছিল আৰু 97% মুছলিম মানুহ ভাৰতবৰ্ষত আছিল। আমাক, মই ছাৰ নিজে ইছলাম ধৰ্মাৱলম্বী মানুহ, ইয়াত ছাৰ জন্ম হৈছোঁ, ইয়াত ছাৰ পঢ়া শুনা কৰিছোঁ, এই সদনৰ মই সন্মানিত সদস্য, ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভ, এটা কমিউনিটিক, যিটো কমিউনিটিক ছাৰ মই ৰিপ্ৰেজেণ্ট কৰোঁ, সমষ্টিৰ কথা বেলেগ, ধৰ্মৰ কথা বেলেগ ছাৰ, ধৰ্ম নো পাৰ্চনেল মেটাৰ। এইটো যদি মাননীয় মন্ত্ৰীয়ে কয়, মাননীয় বিধায়কে যদি টিভিত কয়, পেপাৰত কয়, টি আৰ পি বঢ়াবৰ কাৰণে কয়, ফেচবুকলৈ বঢ়াবৰ কাৰণে কয়, আমি ছাৰ যাম কত? আৰু কিয় যাম? যেতিয়া ভাৰতবৰ্ষ ভাগ হৈছিল তেতিয়া মাত্ৰ 3% মুছলিম মানুহ পাকিস্তানত গৈছিল, আমাৰ পূৰ্বপুৰুষসকল যোৱা নাই, আমি ইয়াত আছিলোঁ, ইয়াতে ছাৰ আমি মৰিম। গতিকে এই কথাটো ছাৰ মাননীয় গভৰ্ণৰ মহোদয়ে যিটো কথা ক'লে, আপোনাৰ জৰিয়তে মোৰ এটাই অনুৰোধ, এই তিনিটা কথাৰ লগত যাতে এই কথাটো নিমিলে আৰু এই তিনিটা কথা যাতে বাহাল থাকে, তেতিয়া আমি ছাৰ চৰকাৰৰ লগত থাকিম। মাননীয় উপাধ্যক্ষ মহোদয়, গভৰ্ণৰ মহোদয়ে, মই ডিটেইলছত নাযাওঁ যিহেতুকে সময় কম, ইৰিগেশ্যন সম্পৰ্কত ছাৰ এটা কথা কৈছে কি এগ্ৰিকালচাৰ সম্পৰ্কত, আৰু এই কথাটো ছাৰ ইয়াতো খুব ভাল ধৰণে, খুব ভালকৈ তেওঁলোকে লিখিছে ভিজন ডকুমেণ্টত, সেই কথাটো ইয়াত তেওঁলোকে প্ৰডিউচ কৰিছে যে প্ৰভাইডিং ইৰিগেশ্যন ফেচিলিটিছ টু দ্য এণ্টায়াৰ এগ্ৰিকালচাৰ লেণ্ড ইন আছাম। আৰু আমি চবেই জানো যে অসমত 70% মানুহ কৃষিভিত্তিক, কৃষিৰ ওপৰত নিৰ্ভৰশীল, আৰু কৃষি ভূমি ছাৰ অসমত আছে 54.11%। দুৰ্ভাগ্যৰ বিষয়ে ছাৰ, 20 মাহ পাৰ হৈ গ'ল, এতিয়া ইৰিগেটেড লেণ্ড, ইয়াত কোৱা হৈছে কি প্ৰভাইডিং ইৰিগেশ্যন ফেচিলিটিছ টু দ্য এণ্টায়াৰ এগ্ৰিকালচাৰ লেণ্ড ইন আছাম, তাৰ মানে 54% এগ্ৰিকালচাৰ লেণ্ড আছে, তাৰ ভিতৰত 54% হ'ব লাগে তেওঁলোকৰ ভাষাত, কিন্তু এতিয়ালৈকে ইৰিগেটেড লেণ্ড হৈ আছে মাত্ৰ অনলি 14%, 14% ছাৰ, এইটো গভৰ্ণমেণ্ট ৰেকৰ্ড, গভৰ্ণমেণ্ট ছাৰ ডকুমেণ্ট। গতিকে ছাৰ আমি ধন্যবাদটো কেনেকৈ দিওঁ চৰকাৰক? গতিকে সন্মানিত উপাধ্যক্ষ মহোদয়, উদ্যান শস্যৰ ক্ষেত্ৰতো তেখেতে এটা কথা কৈছে, বক্তব্য দীঘলীয়া হ'ব বুলি ছাৰ মই দীঘলীয়া নকৰোঁ, কালি চৰকাৰী পক্ষৰে বিধায়ক মাননীয় ৰণোজ পেগুডাঙৰীয়াই এই কথাটো খুব ধুনীয়াকৈ কৈছে আৰু মাননীয় মন্ত্ৰীয়েও ছাৰ ৰিপ্লাই দিছে। গতিকে মাত্ৰ এটা উদাহৰণ ছাৰ মই দিছোঁ যিহেতুকে মোৰ সময় কম। ইয়াত উদ্যান শস্যৰ ক্ষেত্ৰত ছাৰ সৰিয়হৰ কাৰণে 200